রাজনীতি সেৱা নে চাকৰি যদি সেৱা তেন্তে বেতন বা পেনচন কিয় যদি চাকৰি তেন্তে শিক্ষা বা পৰীক্ষা নাই কিয় সততে এইবোৰ প্ৰশ্ন কৰা সাধাৰণ মানুহে কিন্তু তেওঁলোকে ঢুকি নাপায় ৰাজনীতিৰ প্ৰকৃত পাকচক্ৰ আজি আমি আপোনালোকৰ আগত দাঙি ধৰিম আমাৰ জনপ্ৰতিনিধিয়ে লাভ কৰা সুবিধাৰ তালিকা আমাৰ মন্ত্ৰীসকলে কিমান দৰমহা পায় কি কি চৰকাৰী সা সুবিধা লাভ কৰে শাসক বিৰোধী বিধায়কসকলে প্ৰথমে আহোঁ আমাৰ মুখ্যমন্ত্ৰীয়ে লাভ কৰা সুবিধালৈ মাহিলী দৰমহা 1,30,000 টকা সংসদীয় ভাত্তা 10,000 অন্যান্য খৰচ 24,000 চৰকাৰী বৈঠক দিনে 1,850 টকা ৰাজ্যৰ ভিতৰত ভ্ৰমণ দৈনিক 1,850 টকা ৰাজ্যৰ বাহিৰত ভ্ৰমণ দৈনিক 2,500 টকা বাতৰি কাকত মাহে 2,000 টকা এইবাৰ আহোঁ মন্ত্ৰী অথবা বিৰোধী দলপতিয়ে লাভ কৰা সুবিধালৈ মাহিলী দৰমহা 1,10,000 সংসদীয় ভাত্তা 10,000 চৰকাৰী বৈঠক দৈনিক 1,850 টকা ৰাজ্যৰ বাহিৰত ভ্ৰমণ দিনে 2,500 টকা ৰাজ্যৰ ভিতৰত ভ্ৰমণ দৈনিক 1,850 টকা বাতৰি কাকত মাহে 1,750 টকা ব্যক্তিগত কৰ্মচাৰীৰ বাবদ মাহে 30,000 টকা গাড়ীৰ ইন্ধন মাহে 15,000 টকা এইবাৰ আহিছোঁ বিধায়কসকলে লাভ কৰা সুবিধালৈ মাহিলী দৰমহা 80,000 টকা সংসদীয় ভাত্তা 10,000 টকা সমষ্টি ভাত্তা 20,000 টকা ব্যক্তিগত কাৰ্যালয় 10,000 টকা চৰকাৰী বৈঠক দৈনিক 1,850 টকা ৰাজ্যৰ ভিতৰত ভ্ৰমণ দৈনিক 1,850 টকা ৰাজ্যৰ বাহিৰত ভ্ৰমণ দিনে 2,500 টকা বাতৰি কাকত মাহে 1,500 টকা ব্যক্তিগত কৰ্মচাৰীৰ বাবদ 30,000 টকা সেইবাবে হয়তো মূল্য বৃদ্ধিয়ে ঢুকি নাপায় আমাৰ জনপ্ৰতিনিধিসকলক নিউজ ডেস্ক ৰিপৰ্ট বাৰ্তা এনী।